হয়, খুমকাই বিধানসভা সমষ্টিৰ বিধায়ক মৃণাল শইকীয়াৰ এটা টুইটৰ পিছতে যেন সাৰ পালে বোকাহাট আচলতে মহকুমাৰ প্ৰকাশন বা কাজিৰঙাৰ যি পৰ্যটন বিভাগ আচলতে সাৰ পোৱা দেখিবলৈ পোৱা গ'ল। আৰু এই মুহূৰ্তত যদি আপুনি চাই তেনেহ'লে দেখিবলৈ পাব যে যোৱা দিনটোত দেখিবলৈ পোৱা গৈছিল যে মৃণাল শইকীয়াই টুইটযোগে কাজিৰঙাত যি অপৰিষ্কাৰ বা অপৰিচ্ছন্নতা বা আৱৰ্জনা তাৰ ওপৰত টুইট যোগে সামাজিক মাধ্যমত তেখেতে খুব প্ৰকাশ কৰিছিল। আৰু তাৰপাছত দীঘল পকাইছিল যে প্ৰকাশনৰ লোক নিশাটোৰ ভিতৰতে উপস্থিত আছিল কাজিৰঙাৰ যি মূল প্ৰাণকেন্দ্ৰ আচলতে কহৰাত। আৰু এই মুহূৰ্তত যদি আপুনি কাজিৰঙা পৰিৱেশ চাই তেনেহ'লে দেখিবলৈ পাব পূৰ্বৰ তুলনাত আচলতে যথেষ্ট পৰিষ্কাৰ পৰিচ্ছন্নতা সেইমতে দেখিবলৈ পোৱা গৈছিল, পৰিচ্ছন্নতা দেখিবলৈ পোৱা গৈছে। কিয়নো সেইমতে মই যিহেতু কাজিৰঙাৰ মূল প্ৰাণকেন্দ্ৰ কহৰাত উপস্থিত আছোঁ আৰু দেখিবলৈ পোৱা গৈছে যে যোৱা দিনটোত আচলতে প্ৰকাশনৰ লোক আহি যথেষ্ট আচলতে চাফ চিকুণতা বা পৰিষ্কাৰ পৰিচ্ছন্নতা কৰা দেখিবলৈ পোৱা গৈছে। আৰু বৰ্তমান যদি মই দেখোঁ তেন্তে দেখিবলৈ পাব য'ত আচলতে ডাম্পিং গ্ৰাউণ্ডৰ কথা কোৱা হৈছিল, য'ত আচলতে আৱৰ্জনাই ভৰি পৰিছিল, সেই ঠাইসমূহত কিন্তু ফেঞ্চিঙেৰে সম্পূৰ্ণৰূপে বেৰি দিয়া হৈছে। আৰু তাৰ কাষত যাতে জাবৰ যাতে নেপেলায় তাৰ বাবে আচলতে প্ৰকাশনৰ লোকে আহি স্থানীয় লোকসকলক আহ্বান জনাইছে। আৰু বৰ্তমান দেখিবলৈ পোৱা গৈছে যে এক প্ৰকাৰ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ আচলতে এক ছবি এই মুহূৰ্তত কিন্তু কাজিৰঙাত দেখিবলৈ পোৱা গৈছে। আমি স্থানীয় লোকৰ সৈতে কথা পাতিম, স্থানীয় লোক যিসকল আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম। দেখিবলৈ পোৱা গৈছে যে যোৱা দিনটোত প্ৰকাশনৰ লোক আহি উপস্থিত হৈছিল আৰু বিশেষকৈ এন কে টিভিয়ে বাতৰি সম্প্ৰচাৰ কৰিছিল আৰু তাৰপাছতে প্ৰকাশনৰ লোক কিন্তু সাৰ পাইছিল। কি দেখিলে আপোনালোকে? হয়, নিশ্চয়কৈ কালি বিভিন্ন মাধ্যমত লগতে টুইটাৰত যি কাজিৰঙা মূল প্ৰৱেশদ্বাৰৰ আৱৰ্জনা, এইটো আচলতে নতুন বিষয় নহয়, আগৰ পৰাই চৰ্চা হৈ আহিছে। বিভিন্ন সময়ত বিভিন্নজনে এই বিষয়ে সামাজিক মাধ্যমত দি আহিছে এই বিষয়টো। আৰু কালি যে টুইটাৰত যেনেদৰে বিষয়টো সমালোচনা হ'ল, ঠিক তেনেদৰে বিভিন্ন সংবাদ মাধ্যমতো এই বিষয়টো আচলতে কালি চৰ্চাৰ বিষয় হৈ পৰিল। আৰু লগে লগে আচলতে দেখা গ'ল বিভিন্ন বিভাগীয় যি কৰ্তৃপক্ষ তেওঁলোকৰ আচলতে পঞ্চায়তৰ লোক তেওঁলোকে আহি পেলাই এই ঠাইডোখৰ পৰিষ্কাৰ কৰিলে, মানে সম্পূৰ্ণ নহ'লেও যি মানে ওপৰ প্ৰলেপ যি কৰিলে। আৰু মই ভাবোঁ এনেধৰণে আচলতে বাতৰি সম্প্ৰচাৰ কৰাৰ লগে লগে বিভাগীয় যি কৰ্তৃপক্ষ তেওঁলোকে আচলতে সাৰ পালে বুলি ক'লেও মিছা নহয়, আহি পেলাই এইডোখৰ কিছু পৰিমাণে পৰিষ্কাৰ কৰিলে। নিশ্চয়কৈ এন কে টিভিয়ে বাতৰি সম্প্ৰচাৰ কৰিছিল কাজিৰঙা অপৰিষ্কাৰ হৈ আছে, মৃণাল শইকীয়াই টুইট কৰিছিল। আজিৰ দিনটোত কি দেখিছে, কাজিৰঙা চফা হৈছেনে? হৈছে হৈছে, বহুত ধুনীয়াকৈ চফা হৈছে আৰু যাতে বিগত দিনকেইটাত আৰু ধুনীয়াকৈ চফা হৈ থাকে। কাৰণ কি, কাজিৰঙাত দেশী বিদেশী পৰ্যটকে ভৰ্তি হৈ থাকে, গতিকে এনেকুৱা ক্ষেত্ৰত যদি চফা হৈ থাকে পৰ্যটকে নিশ্চয় ভাল পাব বুলি মই আশা কৰিলোঁ। নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি দেখোন দেখুৱাবলৈ যত্ন কৰিছোঁ যোৱা দিনটোত আমি এই স্থানৰ পৰা বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আৰু যথেষ্ট আৱৰ্জনাই ভৰি পৰিছিল। কিন্তু এই মুহূৰ্তত যদি আপুনি চাই তেনেহ'লে দেখিবলৈ পাব যে ফেঞ্চিঙেৰে চাৰিওকাষ বেৰি দিয়া হৈছে আৰু যিসমূহ আৱৰ্জনা ইয়াত আছিল সেইসমূহ আৱৰ্জনা ইয়াৰ পৰা অন্য ঠাইলৈ লৈ যোৱা হৈছে। আৰু উল্লেখনীয় কথা এইটোৱে যে যোৱা দিনটোত এন কে টিভিয়ে আচলতে পুৱাৰ ভাগৰ পৰা বাতৰি সম্প্ৰচাৰ কৰিছিল, মৃণাল শইকীয়া টুইটৰ পিছতে এন কে টিভিয়ে বাতৰি সম্প্ৰচাৰ কৰিছিল। আৰু এই মুহূৰ্তত দেখিবলৈ পাইছে এন কে টিভিৰ বাতৰি প্ৰভাৱ পৰিছে, যাৰ বাবে এই মুহূৰ্তত কিন্তু প্ৰকাশনৰ লোক আহি কাজিৰঙাত উপস্থিত হৈছে। আৰু কাজিৰঙাৰ যি আৱৰ্জনা কিন্তু এই মুহূৰ্তত অলপ হ'লেও আচলতে পৰিষ্কাৰ পৰিচ্ছন্নতাৰ ক্ষেত্ৰত কিন্তু প্ৰকাশনৰ লোক আহি ইয়াত উপস্থিত হৈ তেওঁলোকে পৰিষ্কাৰ কৰা পৰিলক্ষিত হৈছে।